ফ্রেন্ডস, আজি আমি আসাম টেট বা চিটেটৰ লেংগুৱেজ ওৱান আৰু লেংগুৱেজ টুৰ 10টা গুৰুত্বপূৰ্ণ প্ৰশ্ন আলোচনা কৰিম। যদি ভাল লাগে তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই সোনকালে ছাবস্ক্ৰাইব কৰিব। কুৱেশ্যন নম্বৰ ওৱান, ভাষা শিক্ষাত কিতাপ পত্ৰৰ গুৰুত্ব কি? অপশ্যন নম্বৰ এ, কিতাপ পত্ৰ শিক্ষকৰ পথ প্ৰদৰ্শক, কিতাপ পত্ৰ বিদ্যাৰ্থীৰ ধন, কিতাপ পত্ৰ জ্ঞানৰ খাজানা। অপশ্যন নম্বৰ ডি ওপৰৰ আটাইকেইটা। ইয়াতে চাওক, এজন শিক্ষকে ভাষা শিকাওঁতে কিতাপ পত্ৰ যিটো চিলেবাছ থাকে সেইটো ফ'ল' কৰে, গতিকে এনচাৰটো হ'ব অপশ্যন নম্বৰ এ, কিতাপ পত্ৰ শিক্ষকৰ পথ প্ৰদৰ্শক। আৰু অপশ্যন নম্বৰ বিটো কিতাপ পত্ৰ বিদ্যাৰ্থীৰ ধন। হয়, এইটো সত্য, কিন্তু ইয়াতে ভাষা শিক্ষাত কিতাপ পত্ৰৰ গুৰুত্ব কি বুলি সুধিছে, গতিকে কিতাপ পত্ৰৰ দ্বাৰা বিদ্যাৰ্থীয়ে ভাষা শিকিব নোৱাৰে, গতিকে এইটো অপশ্যন ভুল হ'ব। আৰু কিতাপ পত্ৰ জ্ঞানৰ খাজানা, এইটোও শুদ্ধ, কিন্তু কিতাপ পত্ৰৰ দ্বাৰা ভাষা শিকিব নোৱাৰে, গতিকে ভাষা শিক্ষাত কিতাপ পত্ৰ জ্ঞানৰ খাজানা বুলি আমি ক'ব নোৱাৰোঁ। কুৱেশ্যন নম্বৰ টু, পাঠ পঠনৰ শেষত ছাত্ৰ ছাত্ৰীক কেনেকুৱা কাম বা হোমৱৰ্ক দিব লাগে? অৰ্থাৎ আপুনি ছাত্ৰ ছাত্ৰীক পাঠ এটা পঢ়াইছে, তাৰপিছত সিহঁতক কি কাম কৰিবলৈ দিব? অপশ্যন নম্বৰ এ, হোমৱৰ্ক পাঠৰ লগত সম্পৰ্কিত হ'ব লাগে। অপশ্যন নম্বৰ বি, ছাত্ৰ ছাত্ৰীয়ে নিজে কিবা কৰি শিক্ষা গ্ৰহণ কৰাৰ সুযোগ পাব লাগে। অপশ্যন নম্বৰ চি, হোমৱৰ্ক পাঠৰ লগত সম্পৰ্কিত হ'ব নালাগে। অপশ্যন নম্বৰ ডি, ছাত্ৰ ছাত্ৰীক পাঠ পঠনৰ পিছত সৰল ভাষাৰ হোমৱৰ্ক দিব লাগে। ইয়াতে চাওক, অপশ্যন নম্বৰ এটো হোমৱৰ্ক পাঠৰ লগত সম্পৰ্কিত হ'ব লাগে, এইটো অপশ্যন নহ'ব। অপশ্যন নম্বৰ বিটো, ছাত্ৰ ছাত্ৰীয়ে নিজে কিবা কৰি শিক্ষা গ্ৰহণ কৰাৰ সুযোগ পাব লাগে, এইটো এনচাৰ শুদ্ধ হ'ব। কুৱেশ্যন নম্বৰ থ্ৰী, প্ৰাথমিক স্তৰত এজন শিক্ষকে সংজ্ঞা পঢ়োৱাৰ সময়ত প্ৰথমতে উদাহৰণ দিয়ে, তাৰপিছত নিয়ম কৈ দিয়ে, এই ক্ষেত্ৰত শিক্ষকজনে কোন বিধিত পঢ়াই আছে? অপশ্যন নম্বৰ এ, আগমন বিধি, বি নিগমন বিধি, অপশ্যন নম্বৰ চি সূত্ৰবিধি, অপশ্যন নম্বৰ ডি প্ৰত্যক্ষ বিধি। কুৱেশ্যনত চাওক, প্ৰথমতে উদাহৰণ দিছে, তাৰপিছত নিয়ম কৈ দিছে, গতিকে যেতিয়া প্ৰথমতে উদাহৰণ দিব, তাৰপিছত নিয়ম ক'ব, এই ক্ষেত্ৰত সদায় আগমন বিধি হ'ব। কুৱেশ্যন নম্বৰ ফ'ৰ, প্ৰাথমিক স্তৰত এজন শিক্ষকে সংজ্ঞা পঢ়োৱাৰ সময়ত প্ৰথমতে নিয়ম কৈ দিয়ে, তাৰপিছত উদাহৰণ দিয়ে, এই ক্ষেত্ৰত শিক্ষকজনে কোন বিধিত পঢ়াই আছে? ইয়াত চাওক, প্ৰথমতে নিয়ম কৈ দিছে, তাৰপিছত উদাহৰণ দিছে, গতিকে এই ক্ষেত্ৰত এনচাৰটো হ'ব অপশ্যন নম্বৰ বি, নিগমন বিধি। আপোনালোকে সদায় মনত ৰাখিব যে প্ৰথমতে যদি নিয়ম কৈ দিয়ে তেনেহ'লে সেইটো নিগমন বিধি হ'ব। কুৱেশ্যন নম্বৰ ফাইভ, ভাইগৰ স্কিৰ মতে কোনো শব্দৰ অৰ্থ? অপশ্যন নম্বৰ এ, সামাজিক আৰু সাংস্কৃতিক অৱস্থা অনুসৰি বেলেগ বেলেগ হয়, অৰ্থাৎ শব্দৰ অৰ্থটো এটা সমাজ বা সাংস্কৃতিত যিটো অৰ্থ বুজায় বেলেগ এটা সমাজ বা সাংস্কৃতিত সেইটো শব্দৰ অৰ্থ বেলেগ বুজাব পাৰে। অপশ্যন নম্বৰ বি, শব্দকোষ অনুসৰি নিৰ্ধাৰিত হয়, অৰ্থাৎ ডিকচনাৰী অনুসৰি শব্দৰ অৰ্থ নিৰ্ধাৰণ কৰা হয়। অপশ্যন নম্বৰ চি, ব্যাকৰণ অনুসৰি বেলেগ বেলেগ হয়, অৰ্থাৎ কোনো এটা শব্দৰ অৰ্থ বেলেগ বেলেগ ব্যাকৰণত বেলেগ বেলেগ হয়। অপশ্যন নম্বৰ ডি, কওঁতাৰ ওপৰত নিৰ্ভৰ কৰে, অৰ্থাৎ কোনো এটা শব্দৰ অৰ্থ যিজনে কয় তাৰ ওপৰত নিৰ্ভৰ কৰে। ইয়াতে শুদ্ধ এনচাৰটো হ'ব সামাজিক আৰু সাংস্কৃতিক অৱস্থা অনুসৰি বেলেগ বেলেগ হয়। আৰু এটা কথা মনত ৰাখিব যে ভাইগৰ স্কেৰ বিষয়ে যদি কোনো কুৱেশ্যন আহে তেনেহ'লে সদায় সমাজ আৰু সাংস্কৃতিক আপোনালোকে প্ৰিফাৰেঞ্চ দিব, কাৰণ তেওঁ সমাজ আৰু সাংস্কৃতিত বিশেষ গুৰুত্ব দিছিল। কুৱেশ্যন নম্বৰ ছিক্স, ভাষাৰ পাঠ্যক্ৰমত গল্প বা কাহিনী যোগ কৰা অতি গুৰুত্বপূৰ্ণ, ইয়াৰ দ্বাৰা ছাত্ৰ ছাত্ৰীৰ অপশ্যন নম্বৰ এ, ব্যাকৰণৰ নিয়মবোৰ মনত থাকে, অপশ্যন নম্বৰ বি, উচ্চাৰণৰ লগত থকা ভুলবোৰ দূৰ হয়, অপশ্যন নম্বৰ চি, পঢ়া আৰু লিখা ক্ষমতাৰ বিকাশ হয়, অপশ্যন নম্বৰ ডি, স্মৰণ শক্তিৰ বিকাশ হয়। ইয়াতে চাওক, সদায় ল'ৰা ছোৱালীৰ গল্প বা কাহিনীবোৰ সদায় মনত থাকে, গতিকে আমি ক'ব পাৰোঁ যে গল্প বা কাহিনীৰ দ্বাৰা ল'ৰা ছোৱালীৰ স্মৰণ শক্তিৰ বিকাশ হয়। ইয়াতে শুদ্ধ এনচাৰটো হ'ব অপশ্যন নম্বৰ ডি। কুৱেশ্যন নম্বৰ ছেভেন, ভাষা শিক্ষণ সিদ্ধান্তৰ লগত জড়িত শিক্ষণ সূত্ৰটো হ'ল? অপশ্যন নম্বৰ এ, জনাৰ পৰা অজনালৈ। হয়, এইটো শুদ্ধ, কাৰণ প্ৰথমতে আমি ভাষা শিকাওঁতে কিছুমান শব্দৰ অৰ্থ যিবিলাক ছাত্ৰ ছাত্ৰীয়ে জানে সেইবিলাকৰ পৰা ষ্টাৰ্ট কৰোঁ আৰু লাহে লাহে এনেকুৱা শব্দ লৈ আহোঁ যিবিলাক সিহঁতে নাজানে। অপশ্যন নম্বৰ বি, সৰলৰ পৰা কঠিনলৈ। হয়, এইটোও শুদ্ধ, প্ৰথমতে সৰল
শব্দবোৰ শিকোৱা হয় তাৰপিছত লাহে লাহে কঠিনলৈ যোৱা হয় অপশ্যন নম্বৰ চি কনক্ৰিট টু এবষ্ট্ৰাক্ট অৰ্থাৎ প্ৰথমতে কোনো এটা বস্তু দেখাই বুজোৱা হয় তাৰপিছত সেইটোৰ অৰ্থ কৈ বুজোৱা হয় গতিকে এইটো শুদ্ধ হ'ব গতিকে এনচাৰটো হ'ব অপশ্যন নম্বৰ ডি ওপৰৰ আটাইকেইটা কুৱেশ্যন নম্বৰ এইট ছাত্ৰ ছাত্ৰীৰ বিভিন্ন বিষয়ত কমজুৰি বিচাৰি উলিয়াবলৈ কোনটো পদ্ধতি অৱলম্বন কৰা হয় অৰ্থাৎ ছাত্ৰ ছাত্ৰীয়ে কোনটো বিষয়ত বেছি পাৰ্গত নহয় সেইটো জানিবলৈ আপুনি কি পদ্ধতি অৱলম্বন কৰিব অপশ্যন নম্বৰ এ নিৰীক্ষণ পদ্ধতি অৰ্থাৎ অবজাৰ্ভেশ্যন হয় অবজাৰ্ভেশ্যন কৰি ছাত্ৰ ছাত্ৰীৰ কমজুৰিবিলাক আমি ধৰা পেলাব পাৰি অপশ্যন নম্বৰ বি নিৰীক্ষণ পদ্ধতি অৰ্থাৎ টেষ্ট লৈও আমি ছাত্ৰ ছাত্ৰীৰ কমজুৰি ধৰা পেলাব পাৰি সাক্ষাৎকাৰ পদ্ধতি অৰ্থাৎ ইণ্টাৰভিউ লৈও আমি ছাত্ৰ ছাত্ৰীৰ কমজুৰিবিলাক ধৰা পেলাব পাৰি গতিকে ইয়াৰ শুদ্ধ আনচাৰটো হ'ব ওপৰৰ আটাইকেইটা কুৱেশ্যন নম্বৰ নাইন ল'ৰা ছোৱালীক শিশু সাহিত্য পঢ়িবলৈ দিয়াৰ উদ্দেশ্য কি অৰ্থাৎ শিশু সাহিত্য ল'ৰা ছোৱালীক কিয় পঢ়িব দিয়া হয় অপশ্যন নম্বৰ এ ল'ৰা ছোৱালীৰ শ্ৰৱণ কৌশলৰ বিকাশ কৰা ইয়াতে চাওক শিশু সাহিত্যৰ দ্বাৰা শ্ৰৱণ কৌশলৰ লগত কোনো সম্পৰ্ক নাই গতিকে এইটো আনচাৰ ভুল হ'ব অপশ্যন নম্বৰ বি ল'ৰা ছোৱালীক লেখকৰ লগত পৰিচয় কৰোৱা শিশু সাহিত্যৰ দ্বাৰা ল'ৰা ছোৱালীয়ে লেখকৰ লগত পৰিচয় হয় কিন্তু এইটো শুদ্ধ আনচাৰ নহ'ব এইটো মেইন উদ্দেশ্য নহয় অপশ্যন নম্বৰ চি ল'ৰা ছোৱালীক বিভিন্ন ভাষিক সামগ্ৰী পঢ়াৰ সুযোগ দিয়া অৰ্থাৎ শিশু সাহিত্যৰ দ্বাৰা ল'ৰা ছোৱালীক বিভিন্ন ভাষাৰ সামগ্ৰীবিলাক পঢ়াৰ সুযোগ কৰি দিয়া হয় তাৰপিছত আছে অপশ্যন নম্বৰ ডি ব্যাকৰণ মনত ৰখাত সহায় কৰা এইটোও শুদ্ধ আনচাৰ নহ'ব কাৰণ শিশু সাহিত্যৰ দ্বাৰা ব্যাকৰণ মনত ৰখাৰ লগত কোনো সম্পৰ্ক নাই গতিকে ইয়াৰ শুদ্ধ আনচাৰটো হ'ব অপশ্যন নম্বৰ চি ল'ৰা ছোৱালীক বিভিন্ন ভাষিক সামগ্ৰী পঢ়াৰ সুযোগ দিয়া কুৱেশ্যন নম্বৰ টেন তলৰ কোনটো বিধিত ল'ৰা ছোৱালীক ব্যাকৰণ শিক্ষা নিদিয়াকৈ ভাষাৰ শুদ্ধ ৰূপ অনুকৰণ কৰি ভাষা শিক্ষাৰ সুযোগ দিয়া হয় অৰ্থাৎ আপুনি ল'ৰা ছোৱালীক ব্যাকৰণ শিক্ষা নিদিয়াকৈ ভাষাৰ শুদ্ধ ৰূপ অনুকৰণ কৰি ভাষা শিক্ষাৰ সুযোগ দিব এই বিধিটোৰ নাম কি অপশ্যন নম্বৰ এ প্ৰত্যক্ষ ভাষা শিক্ষণ বিধি অপশ্যন নম্বৰ বি প্ৰয়োগ বিধি অপশ্যন নম্বৰ চি লেখ বিধি অপশ্যন নম্বৰ ডি পাঠ্যপুস্তক বিধি ইয়াৰ শুদ্ধ আনচাৰটো হ'ব অপশ্যন নম্বৰ এ প্ৰত্যক্ষ ভাষা শিক্ষণ বিধি থেংক ইউ ফ্ৰেণ্ডছ